লাভ নাই। আজিতো ক'ৰবাত দেখি আছো আপোনাৰ ফালৰ পৰাও বোলে আম আদমী ফালৰ পৰা কৈছে নেকি কেজৰিৱাল ডাঙৰীয়া প্ৰধানমন্ত্ৰী হ'ব লাগে, কংগ্ৰেছৰ ফালৰ পৰা কৈ থকা হৈছে ৰাহুল গান্ধী ডাঙৰীয়া প্ৰধানমন্ত্ৰী হ'ব লাগে, তৃণমূল কংগ্ৰেছৰ কেইজনে কওঁ কওঁকে আছে মমতা বেনাৰ্জী প্ৰধানমন্ত্ৰী হ'ব লাগে। এই যে ইণ্ডিয়াক ভাগ ভাগ কৰি ইণ্ডিয়া বনাইছে, ইলেকশ্যনৰ সময়লৈকে নাইকিয়া হৈ যাব।